ফ্ৰেণ্ডছ, আজি আহিছোঁ যোৰহাট ক্লাব ৰোডত নতুনকৈ খুলিছে ক্লাবৰে গ্ৰেণ্ড নামৰ এখন বটিক হোটেল, যিখন হোটেললৈ মানে আহিম আহিম ভাবি আছিলোঁ আৰু আহিলে আপোনালোকক দেখাম বুলিও ভাবি আছিলোঁ। গতিকে আজি আহিছোঁ ডাঙৰ বা ছোৱালীজনীৰ বাৰ্থডে, ৰিয়া মানুহ, সকলোৱে তাইক আশীৰ্বাদ কৰিব যে তাই জীৱনৰ সকলোখিনি কাম খুব ধুনীয়াকৈ কৰি যাব পাৰে। আৰু চব ফ্ৰণ্টৰ পৰা এখন ধুনীয়া হাতে সকলোকে ৱেলকাম কৰিছে। ভিতৰৰ ডেকৰেশ্যনখিনি চব কিমান ধুনীয়াকৈ বনাইছে, সঁচাকৈ বহুত বেছি ভাল লাগিছে। আৰু মই যিমান পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, গতিকে চাই থাকক ভিডিঅ'টো এতিয়াৰ পৰা, যিমান পাৰোঁ আপোনালোকক দেখা। ফ্ৰেণ্ডছ, আমাক ষ্টাৰ্টিঙতে প্ৰথমতে মটন কবাব, হাৰিয়ালি চিকেন কবাব আৰু পদিনা চাটনিয়ে খাবলৈ দিলে। খুব ধুনীয়া লাগিলে টেষ্টটো। আৰু ইয়াৰ ৰিয়া মানুহে কেক কাটিবলৈ আৰম্ভ কৰিলেই ফ্ৰেণ্ডছ, এতিয়া আমাক খাবলৈ দিলে মাংস আৰু চুপ, সঁচাকৈ বহুত বেছি ভাল লাগে খাই। আপোনালোকে খাই কেনেকুৱা পায় মোক কমেণ্ট বক্সত জনাব। ফ্ৰেণ্ডছ, এতিয়া আপোনালোকক বাৰ্থডেত খোৱা আইটেমকেইটা অলপ দেখাই দিছোঁ। এয়া হৈছে গাজৰ হালোৱা, সকলোৰে ফেভৰেট। এয়া হৈছে মুৰ্গ দু পিঁয়াজা, চিকেনৰ এটা ৰেচিপি, বহুত বেছি টেষ্টি আছিলে খাবলৈ, বহুত বেছি ভাল লাগিলে। এয়া হৈছে প্লেইন ৰাইচ। ফ্ৰেণ্ডছ, এয়া হৈছে বাটাৰ নান, বহুত ধুনীয়া বনাইছিলে বাটাৰ নানকেইটা, বহুত ভাল লাগিলে খাই। আৰু আপোনালোকক দেখাই আছোঁ ৰ'ব, এয়া হৈছে য়েল্ল' ডাল তাৰকা, মই অলপহে টেষ্ট কৰি চালোঁ, ভাল লাগিলে বাৰু খাই ডাল তাৰকা, কাৰণ বহুতখিনি আইটেম আছিলে যে। আৰু এয়া আপোনালোকক দেখাই আছোঁ ৰ'ব, পনীৰ বাটাৰ মাছালা, বহুত টেষ্টি, প্ৰতিটো আইটেমেই বহুত ধুনীয়া বাৰু, এয়া পাপৰ। আৰু ফ্ৰেণ্ডছ, এয়া হৈছে স্পৰুটেড মাকাৰণী চালাড, বহুত ধুনীয়া লাগিলে চালাডটো খাই, ৰিয়েলি বহুত ধুনীয়া বনাইছে। আৰু এয়া হৈছে আপোনাৰ পাস্তা। ফ্ৰেণ্ডছ, ৰিয়া মানুহে সকলোকে এটা ৰিটাৰ্ণ গিফ্ট দিছে, মানে সৰু সৰু ল'ৰা ছোৱালীকেইটাক তাইৰ ফ্ৰেণ্ডখিনিক, গতিকে এইটো খুব ভাল লাগিলে দেখি পেলাই। আৰু এয়া আমি লিফ্টত এতিয়া ধুনীয়াকৈ মানে ঘৰলৈ যাওঁগৈ আৰু, বহুত বেছি ভাল লাগিলে। আজিলৈ বাই বাই।